নমস্কাৰ অসম টেটৰ ৰিভলেচন সম্পৰ্কে বহু ইউটিউবাৰে ইতিমধ্যে বহু ভিডিঅ' প্ৰস্তুত কৰি আছে আপোনালোকে নিশ্চয় সেইবোৰ ভিডিঅ' চাইছে আমিও আজি এটা ভিডিঅ' চালোঁ এগৰাকী ইউটিউবাৰে ৰিভুলেশ্যন সম্পৰ্কে যিবোৰ কথা তেখেতৰ ভিডিঅ'টোত কৈছে সকলোবোৰ কথা তথ্যৰ ওপৰত প্ৰতিষ্ঠিত নহয় বুলি আমাৰ দৃষ্টিগোচৰ হৈছে গতিকে আমি এটা ভিডিঅ'কাৰে আপোনালোকক কেইটামান কথা ক্লিয়াৰ কৰি দিব বিচাৰিছোঁ একাংশই ইতিমধ্যে কৈ আছে অসম টেটৰ যিটো প্ৰশ্ন কাকত আছিল প্ৰশ্ন কাকতটোত প্ৰশ্ন কাকতটোত পুনৰটাৰ পৰা বিছটা প্ৰশ্ন ভুল থকা বুলি কৈ আছে গতিকে আমি নাভাবোঁ ইমানকেইটা প্ৰশ্ন ভুল আছিল বুলি আছিল কিছুমান প্ৰশ্ন কিছু বিতৰ্কিত আছিল কিন্তু পুনৰটা বিছটা পুনৰটা বা বিছটা নহয় যিকেইটা প্ৰশ্ন বিতৰ্কিত আছিল সেইকেইটা প্ৰশ্ন বিচাৰ কৰাৰ কাৰণে বা চেক কৰাৰ কাৰণে এটা কমিটিও বনোৱা হৈছিল আৰু কমিটিয়ে নিশ্চিতভাৱে সেইটো চেকো কৰিছে আৰু প্ৰতিবেদন দাখিল কৰিব চাবত আৰু সেই অনুসাৰেহে ৰিয়েভলেশ্যন হ'ব বা কি প্ৰক্ৰিয়াত হয় তাৰ বাবে নিশ্চিতভাৱে এটা ন'টিফিকেশ্যন প্ৰকাশ পাব চ' আপুনি সেইমতেহে আগবাঢ়িব লাগিব চ' এতিয়া প্ৰথমতে আমি যদি কথা পাতোঁ যে ৰিয়েভেলেশ্যন নকৰিলে আপুনি নম্বৰ নাপাব নেকি চ' এই সংক্ৰান্তত আপুনি এটা ৰেফাৰেঞ্চ আনিব পাৰে চাবাই যিটো হাইস্কুলটাত অনুষ্ঠিত কৰিছিল সেইটাত প্ৰথমতে কিছু সংখ্যক প্ৰাৰ্থী উত্তীৰ্ণ হৈছিল পিছৰ পৰ্যায়ত আৰু কেই কেইগৰাকীমান বা কেইবাশ প্ৰাৰ্থী উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছিল তাৰ মাজৰ পৰা সকলোৱে কিন্তু ৰিভলিউচন কৰা নাছিল ৰিভলন কৰি বা ৰিভলন কৰাৰ পিছত যি যি নম্বৰ বাঢ়িছিল সেই নম্বৰ কিন্তু সকলোৱে পাইছিল গতিকে আপোনাৰ ওচৰে পাঁজৰে যদি হাইস্কুল তাত উত্তীৰ্ণ প্ৰাৰ্থী আছে আপুনি তেখেতসকলৰ লগত কথা পাতি চাব পাৰে যিসকলে ৰিভুলেশ্যন কৰা নাছিল তেখেতসকলৰো নম্বৰ বাঢ়িছিল গতিকে আপুনি নিশ্চিত থাকক যদি ৰিয়েভিলেচন হয় আৰু যিবোৰ প্ৰশ্ন ভুল আছিল বা বিতৰ্কিত আছিল সেইবোৰৰ নম্বৰ যদি আপুনি ইতিমধ্যে পোৱা নাই আপুনি নিশ্চিতভাৱে পাব এই ক্ষেত্ৰত আপুনি ৰিয়েভিলেচন কৰিছে নে নাই সেইটো মেটাৰ নকৰে নেক্সট প্ৰশ্নটো যদি আপুনি কৰে যে সকলোকে বিছ নম্বৰ দিয়া হ'ব নেকি এই ক্ষেত্ৰত আমি আপোনাক ক্লিয়াৰ কৰি দিব বিচাৰিছোঁ সকলোৱে বিছ নম্বৰ নাপায় বা আমি ভাবোঁ কোনেও বিছ নম্বৰ নাপায় হয়তো দুই চাৰিটা প্ৰশ্ন বিতৰ্কিত আছিল সেইকেইটা নম্বৰ যদি আপুনি পোৱা নাই ইতিমধ্যে আপুনি পাব সেই ক্ষেত্ৰত আপুনি যদি পাছ কৰিছে আপুনিও পাব আপুনি যদি পাছ কৰা নাই তথাপিও আপুনি পাব যাৰ কাৰণে ইতিমধ্যে যিসকলে টেট উত্তীৰ্ণ হৈছে তেখেতসকলকো অৰিজিনেল মাৰ্কশ্বিট কাম চাৰ্টিফিকেট প্ৰদান কৰা নাই কাৰণ ৰিভুলেশ্যনৰ কাৰণে বা কিছু বিসংগতি থকাৰ যি অভিযোগ উঠিছিল সেই অভিযোগ নিষ্পত্তি নোহোৱালৈকে আপোনাৰ অৰিজিনেল মাৰ্কশ্বিট কাম চাৰ্টিফিকেট নিদিয়ে কিন্তু ইয়াৰ লগতে আপুনি আৰু এটা কথা জানিব পাৰে বা জানি ৰাখিব পাৰে ৰিভুলেশ্যনৰ দ্বাৰা কাৰো নম্বৰ কিন্তু নকমে যেনেকৈ আপুনি বেটাৰমেণ্ট দিলে কোনো আপোনাৰ পূৰ্বৰ নম্বৰ নকমেও যদি আপোনাৰ নেক্সট এক্সাম নেক্সট একজাম যদি আপোনাৰ বেয়াও হয় তথাপিতো আপোনাৰ নম্বৰ নকমে আপোনাৰ নম্বৰ পূৰ্বত হৈ থাকে গতিকে আপোনাৰ ৰেগুলেশ্যনৰ দ্বাৰা যদি নম্বৰ বৃদ্ধি পায় সেইটো আপোনাৰ নিশ্চিতভাৱে যোগ হ'ব গতিকে আপুনি বিভিন্নজনৰ কথাত আপুনি বিপথে পৰিচালিত নহ'ব নিশ্চিতভাৱে আপুনি ৱেইট কৰিব লাগিব অফিচিয়েল ন'টিফিকেশ্যন ওলালে যিটো প্ৰক্ৰিয়াৰ দ্বাৰা ৰিগুলেশ্যন হয় সেই প্ৰক্ৰিয়া মতে আপুনি আগবাঢ়িব লাগিব চ' আজিলৈ মানে ধন্যবাদ